Hello guys, কি খবৰ নিশ্চয় ভাল থাকে আপোনালোকৰ মোৰ বৰ বিন্দাস ঝাকাস মজা আৰু আপোনালোকৰ দেখুৱাই আছো আজি মই একদম পুৰা টেঙা গছ আমাৰ টেঙা গছ কেনেকুৱা আছে চাই থাকিব আপোনালোকে লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্রাইব কৰি দিব যিমান পাৰে মোৰ ভিডিওটো হেকলৈকে চাই গৈ থাকিব আৰু এতিয়া বলক যাওঁ এতিয়া একদম পাৰ হ'নে এয়া আমাৰ দলং দেখুৱাইছো এতিয়া খাল এটা আছে খালে পাৰ হ'ব লাগিব অ' মাই গড ভয় লাগিছে ওহ ৰাম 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 টেঙাবাৰী পাই গ'লোঁ এয়া এয়া টেঙা দেখিছে বৰ বেছি ডাঙৰ নহয় আৰু এয়া টেঙা জৰা টেঙা আৰু আছে এফালে সৰু বেছিদিন নাই হোৱা এয়া আৰু বহুত আছে মানে বহুত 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 মানে টেঙা খাই যদি আহি যাব আৰু মজা বহুত চিঙা হ'ল বিকা হ'ল এয়া নেমু উফ পৰুৱা ৰাম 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 পৰুৱা দিলেও আৰু এইফালে টেঙা আছে আছে আগলৈ আৰু আপোনালোকক দেখাই আছোঁ আগত মানে বিকা হ'ল বহুত সেইটো কাৰণে গছত বেছিকেইটা নাই আৰু কিন্তু আপোনালোকক আৰু যিমান দেখাব পাৰোঁ গছবিলাক দেখাইছোঁ আমাৰ বৰ বেছি ডাঙৰ ডাঙৰ নহয় এয়া আৰু এইফালে তলত লাগি আছে দেই একেবাৰে তলত এয়া নেমু এয়া যদি নেমু ভাতৰ লগত যদি অকণমান চেপি খোৱা হয় সঁচাকৈ কিমান ভাল লাগে খাই ভাত শুকানো আৰু নিশ্চয় চাগে আপোনালোকৰ বহুতেই ভাল পায় টেঙা যদি বইল দাইল শাকত যদি এয়া ৰস দিয়া হয় চেপি সঁচাকৈ বহুত বহুত ভাল লাগে খাই তেনেকৈ আৰু গতিকে আৰু আছে ভালেমান গছজোপা আছে আৰু অলপ আগত আছে আকৌ পাৰ হৈ যাওঁ এফালৰ পৰা পাৰ হৈ ইপাৰে দেখুৱাম আপোনালোকক মানে 30-40 জোপাতকৈ ওপৰ আছে বুলি ক'ব পাৰি আৰু ৰ'দো যিহে দিছে গৰম উঠি গৈছেগৈ কাঁইটো বিন্ধিলে ভৰিটো ৰাম আৰু ফালে আছে গোটেই কাঁইট মা সাৱধানে যাব লাগিব এইকেইদিন বেপাৰীও অহা নাই বিকিব লাগে বাৰু ৰাম এইফালে লাগি আছে এয়া আছে কোমলীয়া বাৰু এইফালেও কোমলীয়া আৰু এইফালেও এইবোৰ সৰু সৰু হৈ আছে বিকিব পৰা হোৱা নাই খাব পৰাও হোৱা নাই আৰু আগলৈ ভিতৰলৈ নোসোমাওঁগৈ আৰু কাৰণ গোটেই জোক বুলি ক'লে ভয় লাগে একেজাপে একেবাৰে ঘৰ পামগৈ কাঁহেটো পিন্ধিলে গৈ আছোঁ আৰু ইমানতে দেখুৱালোঁ আপোনালোকক দেই এয়াই আমাৰ সৰু সুৰা বাৰী টেঙা গছ আৰু চুলিও টানিছে এইফালে কাঁহেটো পিন্ধিলে ৰাম